Hello guys, Mayur Mousumi channel to loi apnalok সকলোকে স্বাগতম জনাইছো। আজি ভিডিওটো এতিয়া আৰম্ভ কৰিছো। মই ভাত বনাব যাও। আজি বনাম মই পাৰ মাংসৰ লগত ঘিউ কচুৰ বাও আৰু ভাবিলো আপোনালোককো দেখাম মইনো কেনেকৈ বনাও ঘিউ কচু আৰু পাৰ মাংস। বলক তেতিয়া হলে দেৰি নকৰি সোনকালে বনাই লও। এয়া মই মাংসখিনিত দুটা পিয়াজ মিহিকৈ কাটি লৈছো। এতিয়া এইখিনি দি লম ইয়াত। আৰু দিদি মেয়া অকনমান মিঠাতেল আৰু মছলা মই ইয়াই লৈছো জলকীয়া গুড়া ধনিয়া গুড়া জিৰা গুড়া আৰু হালধি আৰু এফালে দুটামান পাঁচফোৰণ অকনমান খুন্দি লৈছো। এতিয়া এইখিনি ইয়াত দি দিম আৰু ইয়া নহৰু আৰু ধনিয়াৰ পেষ্ট আৰু ইয়া এচিকুট আদাৰ গুড়ি আৰু এতিয়া নিমখ দি দিম জোখ অনুসৰি। এতিয়া মই এইখিনি ভালকৈ হানি লম। মছলাটো যাতে ভালকৈ সোমাই যায় ভালদৰে পিটিকি লম। এয়া মোৰ হৈ গ'ল ভালকৈ হানি লোৱা। এতিয়া মই এয়া দুটা জলকীয়া দি দিম। মই এয়া 20 মিনিটৰ কাৰণে ঢাকন লগাই ৰেষ্ট হ'ব দিম। এয়া হৈ গ'ল। এয়া মই ঘিউ কচু 4 ডাল লৈছো আৰু দুটা আলু। এতিয়া মই এইখিনি ভালকৈ চুচটো গুচাই কাটি লওঁ আৰু কটাটো আপোনালোকক নেদেখাও আৰু সকলোৱে জানে এইবিলাক কাটিব। তেতিয়া মই কাটি লওঁ। এয়া মোৰ কচুখিনি কাটি হৈ গ'ল আৰু ইফালে মাংসখিনিও ৰেডি হৈ আছে। এতিয়া মই বনাই লওঁ। এয়া এখন কেৰাহী মই গেছত উঠাই ললো। এতিয়া জুইটো বহাই থোৱা আছে কেৰাহীটো গৰম হ'বৰ বাবে। কেৰাহী গৰম হৈ গ'ল। এতিয়া মই গেছৰ জুইটো কমাই দিলো। এতিয়া ইয়াতে মই এয়া হানি থোৱা মাংসখিনি দি দিলো। এতিয়া ভালদৰে লৰাই লম। ইয়াত দিবলগীয়া এতিয়া একোৱে নাই, সব দি থোৱা আছে। গতিকে এতিয়া জুইটো কমাই মই ঢাকন লগাই দিম। ঢাকন লগাই দিলো 2 মিনিট মানৰ কাৰণে। 2 মিনিট হৈ গ'ল। মই ঢাকনখন উদঙাই চেক কৰি লওঁ। এয়া মাংসৰ পৰা তেলটো ওলাবলৈ লৈছে। অকনমান লৰাই দিছো। আকৌ ঢাকনখন লগাই দিছো কিছু সময়ৰ বাবে। এয়া ঢাকনখন উদঙাই মই আকৌ চাই লওঁ। অকনমান লৰাই দিওঁ। এয়া মাংসৰ পৰা তেল ওলাই গৈছে। ইয়াতে এতিয়া মই এয়া কাটি ৰখা কচুখিনি দি দিম। ভালকৈ লৰাই দিম এতিয়া। এয়া কচুখিনি দিয়াৰ পাছত ভালদৰে লৰাই মই এতিয়া ঢাকনখন লগাই দিম আৰু গেছৰ জুইটো অকনমান বঢ়াই দিছো। এতিয়া আকৌ ঢাকনখন উদঙাই এয়া চাই লওঁ। এয়া কচুৰ পৰাও পানী ওলাই গৈছে। অকনমান লৰাই দিছো। আকৌ 2 মিনিট মানৰ কাৰণে ঢাকন লগাই দিছো। এয়া 2 মিনিটৰ পাছত মই ঢাকনখন উদঙাই আকৌ লৰাই দিছো। ইয়াতে মোৰ এতিয়া পানী দিব পৰা হৈ গ'ল।
এয়া গৰম পানী দি দিলোঁ মই এতিয়া অকণমান লৰাই দিম এতিয়া 20 মিনিটৰ কাৰণে উতলিব দিম ঢাকনখন লগাই এয়া 20 মিনিটৰ পিছত মই ঢাকনখন উদঙাই আকৌ অকণমান লৰাই দিওঁ এয়া জুলখিনি প্ৰায় শুকালেই মই অলপ জুল ৰাখিম সেইটো কাৰণে এতিয়া মই এয়া ঢাকন নিদিওঁ 2 মিনিট মান এনেকৈ উতলিব দিম এয়া 2 মিনিট উতলাৰ পিছত এয়া মোৰ হৈ গ'ল খাব পৰা এতিয়া মই ঢাকনখন লগাই দিম আৰু গেছটো অফ কৰি দিম এয়াই আছিল আজি এয়া পাৰ আৰু ঘিউ কচু বাও লগত বনোৱা পাৰৰ জোল এনেকৈও বনাই আপোনালোকে কেতিয়াবা খাই চাবচোন বহুত টেষ্টি লাগে আৰু আজি মোৰ এয়া পাৰ আৰু ঘিউ কচুৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেন্ট কৰি জনাব আৰু যিসকল মোৰ ভিডিঅ'ত নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাষতে থকা বেলটো দবাই অল কৰি ল'ব যাতে মোৰ আহিব লগা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাই থাকে আপোনালোকে আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰবাৰ লগ পাম বাই বাই